ৰাজ্যৰ অপাদেশিকীকৰণ শিক্ষক কৰ্মচাৰীৰ লগতে টিউটৰৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা অনুষ্ঠান পাদেশীকৰণ আইনৰ অধীনত পাদেশীকৰণৰ পৰা বঞ্চিত হোৱা শিক্ষক কৰ্মচাৰীয়ে শীঘ্ৰে জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ। উল্লেখযোগ্য যে 25-30 বছৰ ধৰি বিনা বেতনে শিক্ষকতা কৰাৰ পাছতো ন্যায্যপ্ৰাপ্তিৰ পৰা বঞ্চিত এই শিক্ষকসকলক ৰাজ্য চৰকাৰে বাৰে বাৰে কৰি অহা বঞ্চনা আৰু মৰ্যাদা হানি কৰাৰ কাৰ্যক কেতিয়াও সহ্য নকৰে বুলি সকিয়নি দিয়ে। আৰু অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই টিউটৰ ব্যৱস্থা প্ৰত্যাহাৰ কৰাৰ লগতে সকলো শিক্ষক কৰ্মচাৰীক ছত্ৰবিহীনভাৱে পাদেশীকৰণ কৰিবলৈ দাবী উত্থাপন কৰে। অহা 2 অক্টোবৰৰ ভিতৰত পাদেশীকৰণৰ আইনৰ পৰা বাদ পৰি থকা তথা অসম চৰকাৰৰ শিক্ষা বিভাগৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত প্ৰাথমিকৰ পৰা স্নাতক মহাবিদ্যালয়লৈ সৰ্বস্তৰৰ ভেঞ্চাৰ শিক্ষা অনুষ্ঠানসমূহ পাদেশীকৰণ কৰাৰ লগতে টিউটৰৰ ব্যৱস্থা প্ৰত্যাহাৰ কৰিবলৈ ঐক্য মঞ্চই দাবী উত্থাপন কৰে। আনহাতে অভিজ্ঞতাৰ নম্বৰক লৈ অসন্তুষ্ট ষ্টেটপুলৰ শিক্ষকসকল। সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত 11,000 ষ্টেটপুল শিক্ষকক নিয়মীয়া পদৰ বিজ্ঞাপনৰ অভিজ্ঞতাৰ যি নম্বৰ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল সেয়া অসাৰ প্ৰতিপন্ন হ'ল। আনহাতে আন শিক্ষকসকলৰ দৰে গ্ৰেড পে বকয়া আৰু মৰগীয়া বানচ লাভ নকৰাৰ বাবে উদ্বেগ প্ৰকাশ কৰে ষ্টেটপুলৰ শিক্ষক সমাজে। এইসকলৰ সকলোবিলাক সমস্যা সমাধানৰ ক্ষেত্ৰত শিক্ষা বিভাগে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া অতি লক্ষণীয় হ'ব। ধন্যবাদ।